নমস্কাৰ বন্ধুসকল, পল্ট্ৰি ফাৰ্মিং নলেজ চেনেললৈ আপোনালোকক স্বাগতম। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে বন্ধুসকললৈ এটা অনুৰোধ, যিসকলে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব আৰু ভিডিঅ'বোৰ লাইক শ্বেয়াৰ কৰি দিব। বন্ধুসকল, আজি 36 নম্বৰ ডেজ ৰানিং মোৰ পল্ট্ৰিত। ইয়াত আপোনালোকে দেখিছে মুৰ্গীবোৰ কেনেদৰে আছে। তো মই কৈছিলোঁ আজি ৰাতিপুৱা প্ৰায় 1900 গ্ৰাম হৈছে এভাৰেজ। ঠিকে আছে চাইজটো, দানা খাওঁ লগতে। তো লিফটিং হ'বই মোৰ 2-এদিন ভিতৰতে, আৰু ক'ৰবাত 2 দিন থাকিব আৰু। তো দানাটো এতিয়া মানে ডাঙৰ হ'লে কি এটা প্ৰব্লেম লাষ্টত হয়, মানে কি দানাটো খাব অলপ কমাই দিয়ে। সেইটো কাৰণে সদায় নহয়, কেতিয়াবা এনেকুৱা গৰম থাকিলে। এইকেইদিন অলপ গৰম আছিলতো, তো আপোনাৰ দানাটো খোৱাটো কমাই দিছে। তাৰ কাৰণে অলপ মেনেজমেণ্টৰ দৰকাৰ হৈছে, মেনেজমেণ্ট কৰিব। তো তাৰ কাৰণে মই লিভাৰ টনিক দিছোঁ, দানাটো যাতে খাই থাকে। ৰাতি পানীত প্ৰায় 500 লিটাৰ পানীত 500 ml লিভাৰ টনিক দিছিলোঁ, 1 লিটাৰ 1 ml কৰি। তেনেদৰে দানাটো খোৱাটো ঠিক হৈছে। দানাটো খোৱা যদি কমাই দিয়ে, আপোনাৰ ওজনটো আকৌ কমি যাব। সেইকাৰণে দানা খোৱাটো কমাব দিব নালাগে। যিমানখিনি খাই আছে মানে তাতকৈ সদায় গ্ৰ'থ থাকিব লাগে দানাটো। দানা যদি ডিগ্ৰেডত যায় খোৱাত, ওজনো ডিগ্ৰেডত যাব। সেইকাৰণে দানাটো আপুনি কেতিয়াও যিমানে নাহক, মানে কালিতকৈ আজি বেছি খাব লাগিব, বা আজিতকৈ অহাকালি আৰু বেছি খাব লাগিব। তেতিয়া ভাল মানে পজিটিভ ৰিজাল্ট আহে তেতিয়া। যদি কালিতকৈ আজি কম খায় বা অহাকালি আৰু কম খায়, এনেকৈ হ'লে আপোনাৰ লোকচানৰ সন্মুখীন হ'ব। সেইকাৰণে দানাটো কেতিয়াও কম খাব নিদিব। যদি কম খায়ো আছে, তাৰ চলিউশ্যনটো ওলাব লাগিব। আপুনি কি কাৰণে কম খাইছে, বেমাৰ আছে নে গৰমৰ কাৰণে কম খাইছে। গৰমৰ কাৰণে কম খালে আপুনি ৰাতি খুৱাব লাগিব দানাটো, দিনত কম খালে। মই তেনেদৰে কৰিছোঁ। যোৱাকালি দিনত বাচনটো উঠাই দিছিলোঁ, আপুনি দেখিছে। যোৱাকালি মুৰ্গী মৰিছে মোৰ, প্ৰায় 8টা মুৰ্গী মৰিছে। তো উপায় নাই, গৰমততো 2-এটা মৰিবই। যদি নাথাকিলে হয় বা বাচনটো উঠালোঁ হয়, নামতে বহুত মুৰ্গী মৰিল হয়। 20-25টা মৰিব পাৰে, একো গেৰেণ্টি নাই। সেইটো ক'ব নোৱাৰে আপুনি কিমান মৰে গৰমত। সেইকাৰণে গৰমত ফাৰ্মত থাকিব লাগে। মানুহজন নাথাকিলে আপুনি গৰমত যিমান মেডিচিন নিদিয়ে কিয়, ঠাণ্ডা পৰি থাকিলেও মেডিচিন ঠাণ্ডা পৰা মেডিচিন আছে, যে গৰম নুঠাকৈ দিয়া, সেইটো কাম নিদিয়ে। মানুহটো থাকিব লাগিব আপোনাৰ ফাৰ্মত, তেতিয়া মানে মেডিচিন নিদিলেও ছাকচেছ হ'ব। যে মৰ্টেলিটি অলপ হ'লেও মানে ৰিডিউচ কৰিব পাৰিব। কিন্তু দানা যদি আপুনি লগাই থৈ পেলাই আপুনি মানুহটো গুচি যায় মেডিচিন দি পেলাই, ঠাণ্ডা পৰি থকা পুলি বা মেডিচিন থাকে ঠাণ্ডা পৰা মুৰ্গী, সেইটো কাম নিদিয়ে। মানুহটো থাকিব লাগিব। মানুহ ঘূৰি ফুৰিলে মানে মুৰ্গীবোৰে পানী খাই থাকে, তেতিয়া নহয় গৰমটো কম পায়। মই তেনেদৰে কৰিছিলোঁ কালি। তো মৰিছে যদিও অলপ কম মৰিছে বুলি ক'ব লাগিব। বন্ধুসকল, তেনেদৰে কৰিব লাগে গৰমত। এইটো বেটছ আপোনাৰ লাষ্ট গৰমৰ কাৰণে। এইবাৰ গৰমত বেটছত আপোনাৰ গৰম নাপাম আৰু ঠাণ্ডাই পৰিব, তেতিয়া টেনশ্যন নাই। ঠাণ্ডাত আৰু বেলেগ বেমাৰ আছে, গৰম নাথাকিলেও ঠাণ্ডাত বেমাৰটো অলপ বেছি হয়। আৰু বন্ধুসকল, মই যিটো লিভাৰ টনিক দিছোঁ আপোনাক দেখাই দিছোঁ স্ক্ৰীণত, চাই ল'ব। এইটো মই আগতে দিছিলোঁ, লিপজেম ফৰ্ট। সেইটো দিছিলোঁ প্ৰায় 500 ml 500 লিটাৰ পানীত। আজিও দিম 500 লিটাৰ পানী 500 ml দি পেলাই। এইটো লিভাৰ টনিক নিদিওঁ আৰু হৈ যাব, কৈছোঁ। তো বন্ধুসকল, ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ।